How to apply for Indian Coast Guard Recruitment 2023 Step-by-step guide Indian Coast Guard Recruitment 2023 ৰ বাবে কেনেদৰে আবেদন কৰিব লাগে step by step সকলো কম Hello everyone welcome back to my YouTube channel আজিৰ ভিডিঅ'টোত আমি আপোনাক Indian Coast Guard Recruitment 2023 ৰ বাবে আবেদন কৰাৰ প্ৰক্ৰিয়াটো শিকিম আপোনাৰ দেশ সেৱা আৰু ৰোমাঞ্চক কেৰিয়াৰ আৰম্ভ কৰাৰ এক ফেন্টাস্টিক সুযোগ ইণ্ডিয়ান কোষ্ট গাৰ্ড ৰিক্ৰুটমেণ্ট ভিডিঅ'টো দেৰি নকৰো তেন্তে বলক আৰম্ভ কৰো বন্ধুসকল আপোনালোকে নিজৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু তাত সিম্পলি সাৰ্চ কৰিব ইণ্ডিয়ান কোষ্ট গাৰ্ড এপ্লাই অনলাইন ঠিক আছে ওপৰত যেটো প্ৰথম ৱেবসাইট আহিছে তাত সিম্পলি ক্লিক কৰিব প্ৰথম মোৰ ডেসক্ৰিপচনৰ লিংক দিয়া আছে আপোনালোকে তাত ক্লিক কৰি পেলাই এই ৱেবসাইটত আহি যাব পাৰে এতিয়া আপোনালোকে কি কৰিব সাইডত যেটো নিউ ইভেন্টস লিখা আছে ইয়াত লিখা আছে প্লিজ ভিজিট আৱাৰ নিউ ৰিক্ৰুটমেন্ট ৱেবসাইট ঠিক আছে সিম্পলি আপোনালোকে ক্লিক কৰিব এতিয়া আপোনালোকে ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ অফিচিয়েল ৱেবসাইটত আহি গল অলপ তললৈ স্ক্ৰল কৰিলে আপোনালোকে দেখিব ইয়াত যেটো আখৰ গৈ আছে ইয়াত ৰেজিষ্ট্ৰেচন ক্লিক হিয়াৰ লিখা আছে সিম্পলি আপোনালোকে ইয়াত ক্লিক কৰিব বন্ধুসকল আপোনালোকে যদি নিউ ক্যান্ডিডেট এই ৱেবসাইটৰ প্ৰথমবাৰ আহিছে তেনেহলে আপোনালোকে ইয়াত ইমেইল আইডি লগত নিজৰ পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব ঠিক আছে তো আপোনালোকে ৰেজিষ্টাৰ টু ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব ইয়াত নিজৰ নাম ফাদাৰ নেম মাদাৰ নেম ঠিক আছে জেন্ডাৰ ইমেইল আইডি কনফাৰ্ম ইমেইল আইডি মোবাইল নম্বৰ ইয়াত আপোনাৰ OTP টি ভেৰিফাই কৰি ল'ব তাৰ পিছত আপোনালোকে সাবমিটত ক্লিক কৰিলে নিজৰ পাছৱৰ্ড আইডি আৰু ইউজাৰ নেম পাই যাব ঠিক আছে নেক্সট আপোনালোকে বেক আহিব এতিয়া আপুনি লগইন কৰিব হলে ইয়াত নিজৰ ইমেইল আইডি এণ্ড পাছৱৰ্ড দি সাইন ইন কৰিব লাগিব ঠিক আছে এতিয়া আহিলে এপ্লাই প্ৰসেস আপোনালোকে নিজৰ কোৱালিফিকেশন অনুযায়ী ইয়াত নিজৰ পোষ্ট সিলেক্ট কৰি ল'ব ইয়াত তিনিটা পোষ্ট দিয়া আছে নেভিক জিডি নেভিক ডিভি এণ্ড য়ান্ত্ৰিক ঠিক আছে তো আপোনালোকে সিলেক্ট কৰি ল'ব পাৰ্সোনাল ইনফৰমেশন ইয়াত নিজৰ নাম ফাদাৰ নেম মাদাৰ নেম নেশনালিটি প্ৰাইমাৰী ইমেইল আইডি ঠিক আছে আপুনি যদি বিবাহিত তেনে মেৰিড দিব যদি আনবিবাহিত আনমেৰিড দিব ইয়াত নিজৰ মোবাইল নম্বৰ এতিয়া আহিলে আইডেন্টিফিকেশন ডিটেইলছ নিজৰ আধাৰ নম্বৰ আইডি কাৰ্ড হিচাপে যিকোনো এটা সিলেক্ট কৰি ল'ব আৰু আইডি কাৰ্ডৰ নাম্বাৰটো ইয়াত বহাই দিব কনফাৰ্ম আইডি কাৰ্ড নম্বৰ একেবাৰে ইয়াত বহাই দিব এতিয়া আহিলে আইডেন্টিফিকেশন মাৰ্ক 1 ইয়াত আপুনি ন দিব আৰু আইডেন্টিফিকেশন মাৰ্ক 2 ইয়াত আপুনি ইয়েস দিব ঠিক আছে নেক্সট এমপ্লয়মেন্ট ডিটেইলছ আপুনি যিকোনো এটা সিলেক্ট কৰি ল'ব যেনেকৈ মই আনএমপ্লয়েড ঠিক আছে নেক্সট ডেট অফ বাৰ্থ এণ্ড ক্যাটেগৰি ডিটেইলছ আপুনি কোন কাষ্টৰ হয় এটা আপোনাৰ নিজৰ ক্যাটেগৰি সিলেক্ট কৰি ল'ব ডেট অফ ইস্যু অফ ক্যাটেগৰি সাৰ্টিফিকেট আপোনাৰ কাষ্ট সাৰ্টিফিকেট এপ্লাই কৰা ডেটটো ইয়াত লিখি দিব ক্যাটেগৰি সাৰ্টিফিকেট ভ্যালিডিটি ইয়াত আপোনালোকে এলৱেজ ভ্যালিডিটি নো ভ্যালিডিটি ডেট মেনশনড অন সাৰ্টিফিকেটত ক্লিক কৰিব আপোনাৰ জন্ম তাৰিখটো বহাই দিব প্ৰুফ অফ ডেট অফ বাৰ্থ আপুনি ইয়াত যিকোনো এটা দিব পাৰে ক্লাছ 10 মাৰ্কশিট বা বাৰ্থ সাৰ্টিফিকেট দিব পাৰে ঠিক আছে নেক্সট আহিলে আপলোড ডকুমেন্টছ ঠিক আছে ইয়াত আপুনি আধাৰ কাৰ্ড আৰু বাৰ্থ সাৰ্টিফিকেট আপলোড কৰিব লাগিব মনত ৰাখিব আপোনাৰ ফটোটো মিনিমাম 50 KB ৰ পৰা 150 KB ৰ ভিতৰত হ'ব লাগিব কোৱালিফিকেশন ডিটেইলছ ঠিক আছে আপোনালোকে প্ৰথমে ক্লাছ 10 ৰ কোৱালিফিকেশন ডিটেইলছ এন্টাৰ কৰিব ইয়াৰ পৰা সম্পূৰ্ণ কোৱালিফিকেশন ডিটেইলছ বহাই দিব তাৰ পিছত নেক্সট ইয়াত লিখা আছে 12 কোৱালিফিকেশন ডিটেইলছ ইয়াত ক্লিক কৰি পেলাই আপোনালোকে সম্পূৰ্ণ ডিটেইলছ ইয়াত বহাই দিব সম্পূৰ্ণ ডিটেইলছ বহাৰ পিছত আপোনালোকে সেভ ক্লিক কৰিব নেক্সট আহিলে কমিউনিকেশন ডিটেইলছ ইয়াত আপোনাৰ হাউস নম্বৰ ল্যান্ডমাৰ্ক ফোন নম্বৰ কাউন্ট্ৰি ষ্টেট ডিস্ট্ৰিক্ট সাব ডিস্ট্ৰিক্ট পিন কোড পোষ্ট অফিস ঠিক আছে সম্পূৰ্ণ বহাই দিব বহাই দিয়াৰ পিছত আপোনালোকে সিম্পলি সেভ ক্লিক কৰিব নেক্সট আহিলে এডুকেশনাল ডিটেইলছ তো বন্ধুসকল আপোনালোকে ইয়াত সব ন দিব আপোনালোকে পঢ়ি চাব কি লিখা আছে তো মই সব ন দি দিছো তাৰ পিছত সিম্পলি আপোনালোকে সাবমিটত ক্লিক কৰিব নেক্সট আহিলে ফটো এণ্ড সিগনেচাৰ ঠিক আছে আপোনালোকে নিজৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব আপোনালোকে এটা কথা মনত ৰাখিব ফটো মাৰোতে আপুনি এখন বৰ্ড ল'ব লাগিব সেই বৰ্ডত আপোনাৰ নাম আৰু কোন তাৰিখে আপুনি ফটো আপলোড কৰিব সেই তাৰিখটো ইয়াত লিখা থাকিব লাগিব ঠিক আছে তো বন্ধুসকল আপোনালোকে সম্পূৰ্ণ ডকুমেন্ট আপলোড কৰাৰ পিছত সিম্পলি সেভ ক্লিক কৰিব
নেক্সট আহিলে ষ্টেজ 1 সিলেকশন অফ এক্সাম সিটি প্ৰিফাৰেন্স ঠিক আছে ইয়াৰ সুধিছে ইজ দেয়াৰ এনি সিটি লিষ্টেড উইদিন 30 কিলোমিটাৰ ৰেডিয়াছ ফ্ৰম ইয়ৰ প্ৰেজেণ্ট এড্ৰেছ আপোনালোকৰ 30 কিলোমিটাৰ নিলগত যদি কিবা ডাঙৰ চহৰ আছে তেন্তে আপুনি ইয়েছ দিব যদি নাই নো দিব ঠিক আছে মই নো দিছো ইয়াত আহিলে সিটি প্ৰিফাৰেন্স ঠিক আছে আপোনালোকে পাঁচটা সিটি প্ৰিফাৰেন্স এডিট কৰিব লাগিব ইয়াত নিজৰ ষ্টেটটো সিলেক্ট কৰি পেলাই সিটিটো আপুনি ক'ত এক্সাম দিব আপুনি সিলেক্ট কৰি পেলাই সিম্পলি সেভ ক্লিক কৰিব নেক্সট আহিলে ষ্টেজ 2 সিলেকশন অফ এক্সাম সিটি প্ৰিফাৰেন্স ঠিক আছে তো আপোনালোকে নিজৰ জোন সিলেক্ট কৰি পেলাই সিটিটো সিলেক্ট কৰিব তাৰ পিছত সিম্পলি সেভ ক্লিক কৰিব এতিয়া আহিলে প্ৰিভিউ আপোনালোকে যি ডকুমেন্ট ফিল আপ কৰিলে আপুনি যদি বিচাৰে মই কাৰেকশ্যন কৰিম তেন্তে ইয়াৰ জৰিয়তে কাৰেকশ্যন কৰিব পাৰিব ঠিক আছে তললৈ আহি থাকিলে ইয়াত দেখিব আপুনি কি ডকুমেন্ট আপলোড কৰিলে কি ফিল আপ কৰিলে ডিক্লেৰেশ্যন ইয়াত আপুনি সিটি সিলেক্ট কৰিব তাৰ আৰু ইয়াত যিমান কেইটা ঘাই আছে আপোনালোকে পঢ়ি পেলাই টিক মাৰ্ক দি দিব ঠিক আছে দিয়াৰ পিছত আপোনালোকে সিম্পলি সেভ ক্লিক কৰিব ঠিক আছে বন্ধুসকল নেক্সট পেজ খোল খালে ইয়াত ডিক্লেৰেশ্যন দিয়া আছে আপোনালোকে সব টিক মাৰ্ক দি দিব ঠিক আছে মই সব টিক মাৰ্ক দি দিছো ইয়েস দি দিছো তাৰ পিছত সিম্পলি কনফাৰ্ম ডিটেইলছত ক্লিক কৰিব এতিয়া আহিলে আপোনালোকৰ ফাইনেল সাবমিট ঠিক আছে ক্লিক কৰিব ফিউ এপ্লিকেশ্যন ফৰ্ম সিম্পলি ইয়াত ক্লিক কৰিব তো বন্ধুসকল আপোনালোকৰ ফাইনেল সাবমিট হৈ গ'ল এতিয়া আহিলে এপ্লিকেশ্যন ষ্টেটাস আপুনি ইয়াত নিজৰ নাম ৰেজিষ্ট্ৰেচন নাম্বাৰ সম্পূৰ্ণ ডিটেইলছ প্ৰিন্ট কৰি ল'ব ঠিক আছে ইয়াত প্ৰিন্ট অপশ্যন আছে ইয়াত আপুনি ক্লিক কৰিলে আপোনাৰ সম্পূৰ্ণ ডিটেইলছ আপোনাৰ ৰোল নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰ সম্পূৰ্ণ আপুনি পাই যাব